মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰাৰ পাছতেই এবাৰ প্ৰত্যুত্তৰ দিছে বদৰুদ্দিন আজমল। আৰু বদৰুদ্দিন আজমলে কৈছে যে মিয়াই কৰা খেতি অসমীয়া ল'ৰাইও কৰক, কিন্তু মই ভাবোঁ যে অসমীয়া ল'ৰাই হয়তো ইমান কষ্ট কৰিব নোৱাৰিব পাৰে। আৰু মিয়াক উদ্দেশ্যি হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছে সেই মন্তব্যক লৈ সুখী নহয় বুলি কৈছে বদৰুদ্দিন আজমলে। আৰু মুখ্যমন্ত্ৰীয়ে যেন অসমীয়া আৰু মুছলমানৰ মাজত বিভাজন আনিবলৈ চেষ্টা কৰিছে এই মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে, তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। কি কি মন্তব্য কৰিছে, কি কি প্ৰতিক্ৰিয়া আগবঢ়াইছে, কি কি প্ৰত্যুত্তৰ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কি কি প্ৰত্যুত্তৰ দিছে বদৰুদ্দিন আজমলে, সমগ্ৰ তথ্য এই মুহূৰ্তত লৈ আহিছোঁ এনি টাইম 24ৰ দৰ্শকৰ বাবে। আমি জনাই আছোঁ যে হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দিলে বদৰুদ্দিন আজমলে। আৰু মিয়াৰ সমান অসমীয়া ল'ৰাই কষ্ট কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। অসমীয়াইও কৰক মিয়াই কৰা খেতি, আৰু মিয়াই যিদৰে কাম কৰে অসমীয়া ল'ৰাইও কৰক, অসমীয়া ল'ৰাই জানো ইমান কষ্ট কৰিব পাৰিব। এই মন্তব্য বদৰুদ্দিন আজমলৰ। মিয়াক চাফা কৰিম বুলি কোৱাটো কিন্তু উচিত নহয়, মিয়াক 100% পৰিকল্পনা কৰি টাৰ্গেট কৰা হৈছে, মুখ্যমন্ত্ৰীয়ে টাৰ্গেট কৰিছে। মূল্যবৃদ্ধি মিয়াৰ বাবে হোৱা নাই, মাৰোৱাৰীৰ বাবেহে হৈছে মূল্যবৃদ্ধি। আৰু মুখ্যমন্ত্ৰীৰ কথাত আমি মুছলমানসকলে দুখ পাইছোঁ বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। অসমীয়া আৰু মুছলমানৰ মাজত মুখ্যমন্ত্ৰীগৰাকীয়ে বিভাজন আনিব বিচাৰিছে, অসম আৰু মিয়া মিলিহে অসমীয়া হয়, এই মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। মিয়া সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছিলে তাৰ প্ৰত্যুত্তৰ দিছে এইবাৰ বদৰুদ্দিন আজমলে। আৰু তেখেতে কৈছে মিয়াৰ সমান অসমীয়া ল'ৰাই কষ্ট কৰিব নোৱাৰে, যদি কষ্ট কৰিব পাৰে তেন্তে অসমীয়াইও কৰক, মিয়াই কৰা খেতি, মিয়াই যিদৰে কাম কৰিছে তেনেকৈ অসমীয়া ল'ৰাইও কৰক, কিন্তু মই নাভাবোঁ যে অসমীয়া ল'ৰাই ইমান কষ্ট কৰিব পাৰিব। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু কৈছিল মিয়াক চাফা কৰাৰ কথা, মিয়াক চাফা কৰিম বুলি কোৱাটো উচিত নহয়, মুখ্যমন্ত্ৰীৰ কথাত আমি মুছলমানসকলে দুখ পাইছোঁ। আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মিয়াক 100% পৰিকল্পনা কৰি টাৰ্গেট কৰিছে। আৰু ৰাজ্যত যদি কিবা অপ্ৰীতিকৰ ঘটনা হয় তেতিয়া দায়ী হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু মূল্যবৃদ্ধি মিয়াৰ বাবে হোৱা নাই, মূল্যবৃদ্ধি হৈছে মাৰোৱাৰীসকলৰ বাবে। অসমীয়া আৰু মুছলমানৰ মাজত বিভাজন আনিব বিচাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু লগতে বদৰুদ্দিন আজমলে মন্তব্য কৰিছে যে অসম আৰু মিয়া মিলিহে অসমীয়া হয়, যদি অসমীয়াইও কৰে অসমীয়াইও কৰক, মিয়াই কৰা খেতি। কিন্তু বদৰুদ্দিন আজমলে মন্তব্য কৰিছে যে অসমীয়া ল'ৰাই ইমান কষ্ট কৰিব পাৰিব বুলি মই নাভাবোঁ, হিমন্ত বিশ্ব শৰ্মাই মিয়াক চাফা কৰিম বুলি কোৱা কথাটো উচিত নহয়, সেই কথা আমি মানি ল'ব নোৱাৰোঁ, মুখ্যমন্ত্ৰীৰ কথাত আমি মুছলমানসকলে দুখ পাইছোঁ। আৰু যি মূল্যবৃদ্ধি হৈ আছে ৰাজ্যত সেই মূল্যবৃদ্ধি কিন্তু মিয়াৰ বাবে হোৱা নাই, মূল্যবৃদ্ধি হৈছে মাৰোৱাৰীসকলৰ বাবেহে। অসমীয়া মুছলমানৰ মাজত মুখ্যমন্ত্ৰীগৰাকীয়ে বিভাজন আনিব বিচাৰিছে বদৰুদ্দিন আজমলে। মন্তব্য কৰিছে যে অসম আৰু মিয়া মিলিহে অসমীয়া হয়। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক।
নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাঙ্ক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।